নমস্কাৰ তোমালোক সকলোকে আমাৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ তো আজি আমি অষ্টম শ্ৰেণীৰ শংকৰদেৱ শিশু নিকেতনৰ চাৰি নম্বৰ যিটো চেপ্তাৰ অৰ্থাৎ পৰম বন্ধু সেইটো কুৱেশ্যনখিনি অকণমান আমি ডিছকাছ কৰিম ঠিক আছে ত' প্ৰথম প্ৰশ্নটো হ'ল পৰম বন্ধু কোন তো শুদ্ধ উত্তৰটো হ'ব যিজনে বিপদৰ সময়ত বন্ধুৰ কাষত থকাৰ লগতে তেওঁ সুখ দুখত ভাগ লৈ সহানুভূতি প্ৰকাশ কৰে তেনে ব্যক্তিকেই পৰম বন্ধু বুলি কোৱা হয় তো পৰম বন্ধুৰ এটা লক্ষণ লিখা পৰম বন্ধুৰ লক্ষণ হ'ল তেওঁ নিজৰ স্বাৰ্থ পাতি থৈ বন্ধুৰ উপকাৰৰ বাবে আগবাঢ়ি অহা বিশেষকৈ কঠিন সময়ত প্ৰকৃত বন্ধু কেতিয়া চিনিব পাৰি তোমালোকে শব্দকেইটা চাবা প্ৰকৃত বন্ধু মানে যিজনে প্ৰতিটো সময়তে প্ৰতিটো প্ৰব্লেমতে নিজৰ বন্ধুজনক সহায় কৰে নিজৰ বন্ধুজনৰ লগত থিয় হয় তো তেনেকুৱাবোৰক এক প্ৰকৃত বন্ধু বুলি কোৱা হয় নৰ্মেল লেংগুৱেজ বা আমাৰ ডে' টু ডে' লাইফত ঠিক তেনেকৈ ইয়াতো ছেম তেনেকুৱাই হয় আৰু পাঠটো পঢ়িবা গম পাবা অলপ তো ইয়াতো কৈছে এই কাৰ্যৰ সময়ত অৰ্থাৎ বন্ধুত্বৰ প্ৰয়োগিক পৰিস্থিতিত এজন প্ৰকৃত বন্ধুক চিনিব পাৰি ত' কেনেকুৱা বন্ধুক কবিয়ে অমূল্য ধন বুলি কয় কৈছে তো যি বন্ধু সঁচাকৈয়ে নিঃস্বাৰ্থভাৱে লগ লগ থাকে তেনে প্ৰকৃত বন্ধুকেই কবিয়ে অমূল্য ধনৰ সৈতে তুলনা কৰিছে নিঃস্বাৰ্থভাৱে লগত থাকে বুলি লিখিবা লগ নহয় তাৰপৰা উঙতো হ'ল তোমালোকৰ কেতিয়া এজন বন্ধুক স্বাভাৱিক আৰু স্বাৰ্থপৰ বন্ধু বুলিব পাৰি ত বন্ধুত্বৰ দায়িত্ব এৰাই বিপদৰ সময়ত সৰি পৰে যিজনে তেওঁক স্বাভাৱিক আৰু স্বাৰ্থপৰ বন্ধু বুলি কোৱা হয় প্ৰথম স্বপশ্নটো হৈছে আমাৰ যে ডক্টৰ সূৰ্য কুমাৰ ভূঞাৰ একমাত্ৰ কবিতা পুথিখনৰ নাম কি ত' ডক্তৰ সূৰ্য কুমাৰ ভূঞাই ৰচনা কৰা একমাত্ৰ কবিতা পুথিখনৰ নাম হ'ল নিৰ্মাণী তাৰপিছত দুই নম্বৰ প্ৰশ্নটো হ'ল আমাৰ কবিতাদেৰ মূল ভাৱ লিখা ত' কবিতাটোৰ কবি কোন আছিলে ডক্টৰ সূৰ্য কুমাৰ ভূঞাদেৱ আছিলে তো ইয়াৰ মূল ভাৱটো হৈছে এনেধৰণৰ যে ডক্তৰ সূৰ্য কুমাৰ ভূঞাই ৰচিত পৰম বন্ধু এটি শিক্ষামূলক আৰু নীতি সংগ মূলক কবিতা এই কবিতাটিৰ জৰিয়তে কবিয়ে সঁচাই বন্ধু তথা প্ৰিয় বন্ধুৰ বৈশিষ্ট্য বুজাবলৈ চেষ্টা কৰিছে তো জীৱনত বহু বন্ধু লগ পোৱা যায় কিন্তু সকলোৰে সৈতে ঘনিষ্ঠতাৰ অনুভৱ নহয় প্ৰকৃত বন্ধুৰ চিনাকি কাৰ্যক্ষেত্ৰতেই সম্ভৱ হয় ত' সাধাৰণতে বহু বন্ধু ধন সম্পত্তিৰ সময়ত লগ থাকে কিন্তু যেতিয়া বিপদ আহে তেতিয়া অনেকেই আঁতৰি যায় কিন্তু যিজনে বন্ধুৰ দুখৰ লগতে থাকে নিজৰ স্বাৰ্থ ত্যাগ কৰি বন্ধুৰ ভালৰ বাবে সহায় হাত আগবঢ়ায় সেয়েহে পৰম বন্ধু তেনে বন্ধুৰ মূল্য অমূল্য আনহাতে যিজনে কেৱল নিজৰ লাভৰ কথা ভাবি বন্ধুত্বৰ অভিনয় কৰে তেনে বন্ধুৰ পৰা আঁতৰি থাকিলেই ভাল কবিতাটিয়ে এনে বন্ধুত্বৰ পৰিচয় দিবলৈ সহায় কৰিছে তো বুজি পাইছে অৰ্থাৎ কবিতাটোৰ মূলভাৱ যদি আমি ইন চৰ্ট ক'বলৈ যাওঁ যে তো যিজন বন্ধুৱে এজন বন্ধুৰ বেয়া সময়ত দুখৰ সময়ত সাৰা হৈ থাকে থিয় হৈ থাকে সহায় কৰে সেইজন হৈছে প্ৰকৃত বন্ধু আৰু যিজনে কিবা এটা প্ৰব্লেম দেখিলে সহায় কৰাৰ সলনি আঁতৰি যায় বা গুচি যায় তো সেইজন প্ৰকৃত বন্ধু নহয় তো প্ৰকৃত বন্ধুৰ বুজাবৰ কাৰণে কবিতাটোত এনেকৈ কোৱা হৈছে ঠিক আছে তাৰপিছত আহিলে আমাৰ তিনি নম্বৰ প্ৰশ্নটো তিনি নম্বৰ প্ৰশ্ন এটা হৈছে জুখিলেহে জনা যায় লাহিনে গধুৰ তো এই লাইনটো পুহিলেই গম পাব লাগে যে জুখিলেহে জানে যে লাহিনে গধুৰ মানে ইটোৰ পৰা এনেকুৱা কথা ক'ব বিচাৰিছে যে এজন বন্ধু যেতিয়া বিপদৰ সময় আহে তেতিয়াহে লগৰ বন্ধুজনৰ কথা গম পোৱা যায় তেওঁ কেনেকুৱা হয় মানে সহায়মূলক হয় নে অসহায়মূলক হয় তো এই লাইনটোৰ পৰা সেইটোকে বুজা গৈছে তো ইয়াত তাতে লিখি দিয়া হৈছে যে জুখিলেহে জনা যায় লাহিনে গধুৰ কথাষাৰটো অৰ্থ হৈছে বন্ধুত্বৰ সঁচা পৰীক্ষা বিপদৰ সময়ত হয় জীৱনত বহু বন্ধু বান্ধৱ লগ পোৱা যায় কিন্তু এই বন্ধু বৰ্তিত কিছুমান বন্ধুৰ বাস্তৱতা মাত্ৰ বিপদৰ সময়তেই উপলব্ধি হয় স্বাভাৱিক অৱস্থাত বা সম্পদৰ সময়ত সকলোৱে বন্ধুত্বৰ অভিনয় কৰে কিন্তু যেতিয়া বিপদ আহে তেতিয়া প্ৰকৃত বন্ধুৰ স্বাৰ্থপৰ বন্ধু চিনাক্ত হয় যিজনে বিপদৰ সময়ত বন্ধুৰ সুখ দুখ অংশীদাৰ সুখ দুখত অংশীদাৰ হয় তেওঁহে সঁচা বন্ধু যি বন্ধুৰ বিপদৰ সময়ত লগ এৰি দিয়ে সেয়া স্বাৰ্থপৰ বন্ধু সেয়া হ'ল জুখিলেহে জনা যায় লাহিনে গধুৰ তাৰপিছত আহিলে আমাৰ চাৰি নম্বৰ প্ৰশ্নটো পৰম বন্ধুৰ গুণ সম্পৰ্কে কবিয়ে কি কি কথা কৈছে বুজাই লিখা তো এইখিনি কথা অলৰেডি কৈছোঁৱেই যে পৰম বন্ধু হ'বলৈ কি হ'ব লাগিব তো কবিয়ে পৰম বন্ধুৰ গুণসমূহৰ বিষয়ে বহু মূল্যৱান কথা কৈছে পৰম বন্ধু সদায় বন্ধুৰ সৈতে থাকে সুখৰ সময়ত দুখৰ সময়টো থাকে বিপদৰ সময় বন্ধুৰ সৈতে মিলিত হয় বন্ধুৰ দুখৰ অংশীদাৰ হয় আৰু নিজৰ স্বাৰ্থ ত্যাগ কৰি বন্ধুৰ কল্যাণৰ বাবে সহায় হাত আগবঢ়ায় এনে পৰম বন্ধু জীৱনৰ সঁচা অমূল্য বন্ধুৰূপে আগবাঢ়ে পৰম বন্ধুৰ গুণৰ আৰ্ক আৰ্কতাপান দিশ হৈছে যে পৰম বন্ধু গুণৰ আৰু এটা প্ৰধান দিশ হৈছে যে এইটো শুদ্ধ কৰি ল'বা এইটো এইটো ভুল হৈ আছে এইটো মানে হৈ যায় কেতিয়াবা কম্পিউটাৰ লিখোতে ঠিক আছে যিহেতু বঙালী যিখন কি ৱৰ্ড আছে সেইটো বেছিকৈ ছাপৰ্ট কৰে কম্পিউটাৰত তো গতিকে এইটো হয় যে ঠিক কৰি ল'বা তো পৰম বন্ধুৰ গুণৰ আৰু এটা প্ৰধান দিশ হৈছে যে তেওঁ সম্পদৰ সময়ত যিদৰে বন্ধুৰ লগত থাকে ঠিক তেনে তেনেদৰেই বিপদৰ সময়টো থাকে সেয়া নহ'লে যেতিয়া বন্ধুৰ সুখ আৰু দুখৰ সময় আহে পৰম বন্ধু সেয়া নিজৰ মনত অনুভৱ কৰে তেওঁ সদায় বন্ধুৰ সুখ দুখৰ অংশীদাৰ যিদৰে বন্ধুৰ চিন্তা ভাৱনা থাকিবলৈ তেওঁ নিজে সজাগ থাকে তেনেই পৰম বন্ধু সেয়া হ'ল যি বন্ধুৰ টোপনি মৰাৰ পৰা উঠে সেয়া পৰম বন্ধু তেনেকৈ মই প্ৰতিটো প্ৰশ্ন দিয়া হৈ আছে ইয়াত ঠিক আছে এইটো মোৰ ৱেবছাইট হয় জানাই ইউটিউবটো যি নাম আছে তাৰ নামতে ৱেবছাইটটো আছে তো এবাৰ ভিজিট কৰিবা চাই লিখি ল'বা যদিহে ইউটিউবৰ পৰা লিখিবলৈ প্ৰব্লেম হয় ইউটিউবৰ পৰাও লিখিব পাৰা তোমালোকৰ কথা কিন্তু তোমালোকৰ সুবিধাৰ কাৰণে ৱেবছাইট এটাও বনাই থৈ দিছোঁ ছেইম একেই নাম ইউটিউবৰ নামৰ লগত লিংকটো মই দি দিম তোমালোকে এবাৰ ভিজিট কৰিবা যদিহে ইচ্ছা আছে বা মন আছে তাৰপিছত আহিলে আমাৰ ভাষা বিচাৰ তো প্ৰিয় শব্দৰে আৰম্ভ তিনিটা শব্দ লিখা প্ৰিয় গীত প্ৰিয় ছাত্ৰ প্ৰিয় গ্ৰন্থ প্ৰিয় বন্ধু প্ৰিয় ফুল প্ৰিয় ছবি এই বিভিন্ন ধৰণৰ হ'ব পাৰে ঠিক আছে বিপৰীত শব্দ লিখা প্ৰিয় অপ্ৰিয় বন্ধু শত্ৰু লাহি দাঁত অমূল্য মূল্যবিহীন স্বাৰ্থপৰ নিঃস্বাৰ্থ ত্যাগ গ্ৰহণ চিনাকী অচিনাকি সম্পদ অসম্পদ টোপনি সাৰে থকা ৰাতি দিন সুন্দৰ বদমা সুন্দৰ বদসোৰত হ'ব সুন্দৰটো অসুন্দৰ হ'ব দেখিবলৈ বেয়া এইটো এইটো ভুল হৈছিল এইটো ঠিক কৰি ল'বা আগ পিছ খঁচা মিছা শক্তি দুৰ্বলতা পুৰণি নতুন পঢ়া পঢ়া নপঢ়া হ'ব ঠিক আছে ল'ৰা এইটো ঠিক কৰি ল'বা আৰু তাৰপিছত তিনি নম্বৰ হৈছে সমৰ্থক শব্দ লিখা বিপদ আপদ দুৰ্যোগ বিপত্তি বিঘিনি ক্ষতি বিপৰ্যয় মিত্ৰ মিত্ৰ মানে বন্ধু সুহিত সচৰ স্নেহী পদ মানে চৰণ ভৰি উপাধিষ্ঠান পদবী নিদ্ৰা টোপনি শেৱালি নিদ্ৰিত অৱস্থা সুখ দুখ বেজাৰ শুনিত বেদনা বিষাদ আনন্দ সুখ হৰ্চ উল্লাস উৎফুল্লতা শক্তি বল দখল ক্ষমতা শক্তিমতা শুদ্ধ সঠিক বিশুদ্ধ নিৰ্মল তেনেদৰে দিয়া আছে এইবোৰ চাই ল'বা ঠিক আছে এনেকৈ লিখি ল'বা এইখিনি এবাৰ ভিজিট কৰিবা ভিজিট কৰি লিখি ল'বা